জাতিগত লোকপিয়লৰ পক্ষত আৰএছএছ হিন্দু ধৰ্মত জাতি সংবেদনশীল বিষয় নিৰ্বাচনী লাভালাভৰ উৰ্ধত হ'ব লাগে জাতি গণনা একাংশৰ প্ৰগতিৰ বাবে প্ৰয়োজন জাতিগত গণনা আৰএছএছৰ প্ৰচাৰ প্ৰমুখ সুনীল আম্বেদকাৰে এই গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে পুনৰবাৰ জনাইছো জাতিগত লোকপিয়লৰ পক্ষত থিয় দিছে আৰএছএছ হিন্দু ধৰ্মত জাতি সংবেদনশীল বিষয় নিৰ্বাচনী লাভালাভৰ উৰ্ধত হ'ব লাগে জাতি গণনা একাংশৰ প্ৰগতিৰ বাবে প্ৰয়োজন জাতিগত গণনা আৰএছএছৰ প্ৰচাৰ প্ৰমুখ সুনীল আম্বেদকাৰে এই গুৰুত্বপূৰ্ণ বক্তব্য আগবঢ়াইছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।